Hello, future officers. Welcome to Competition Care. আজি মই বঞ্জিত হুজুৰে আপোনালোকক ৱেলকাম জনাইছো নিউজ পেপাৰ মেড চিম্পল 19th অক্টোবৰলৈকে আমাৰ অনলাইন আৰু অফলাইন প্ৰগ্ৰামসমূহ চলি আছে আমাক যোগাযোগ কৰক আমাৰ গিভেন কন্টেক্ট নম্বৰত আজিৰ মোষ্ট ইম্পৰ্টেণ্ট টপিকসমূহৰ ভিতৰত আছে আচাৰ্য ইলাৰাম দাস নেশ্যনেল লাৰ্ণিং উইক Nobel Prize in Economics, Hand in Hand Initiative, INS Samarthak. আমি আজি আমাৰ GS পেপাৰ 5 অসম হিষ্ট্ৰী এটা গুৰুত্বপূৰ্ণ টপিক চাম যেটো মেইনছৰ কাৰণে যথেষ্ট প্ৰয়োজনীয় হয় এতিয়া আহিলে কি আচাৰ্য ইলাৰাম দাস তেও কথাটো আজি কিয় প্ৰয়োজনীয় হৈ পৰিছে কাৰণ এটো কিয় ভক্তি মুভমেন্টৰ লগত সম্পূৰ্ণ জড়িত বিষয় এটা ভক্তি মুভমেন্ট অসমত কাৰ লগত আৰম্ভ হ'ল শ্ৰীমন্ত শংকৰদেৱৰ তেওঁ বৰদোৱাত জন্ম গ্ৰহণ কৰিছিল আৰু তেওঁ ইহলীলা সম্বৰণ কোচবিহাৰত কৰিছিল শংকৰদেৱ কি আছিল ভক্তি মুভমেন্টত অসমক তেওঁ আগবঢ়াই লৈ গৈছিল শংকৰদেৱে যিটোটা স্পিৰিচুৱেল পাথত লৈছিল আৰু তেওঁ যিবিলাক পুৰণি ৰিলিজিয়াছ প্ৰেক্টিসেছ আছিল তাৰ বিপৰীতে গৈ তেওঁ অসমত এক শৰণ ধৰ্ম প্ৰচাৰ কৰিছিল আৰু তেওঁ কি কৰিছিল আগতে অসমত কেনেকুৱা আছিল বলি বিধান বিলাক চলি আছিল আৰু বলি বিধানৰ লগত কি যথেষ্ট বয়বহুল প্ৰক্ৰিয়া আছিল আৰু কিছুমান অত্যন্ত নিৰ্দয় প্ৰথাই আছিল শংকৰদেৱে সেই সকলো বিলাকৰ পৰিৱৰ্তে এটা সহজ সৰল ধৰ্ম অসমত প্ৰৱৰ্তন কৰিছিল আৰু যেটো দিছে ট্ৰানজিশন টুৱাৰ্ডছ ভক্তি কি দিছে ৰিজেকশন অফ অৰ্থডক্স প্ৰেক্টিসেছ এণ্ড কাষ্ট বেৰিয়াৰ্ছ emphasis on bhakti as a path of love and devotion the adoption of ram nam and chanting as inclusive spiritual practices মানে কি কৈছিলে ভগৱানৰ নাম লৈ কিনে আমি ঈশ্বৰক পাব পৰা যেটো প্ৰক্ৰিয়া এটা শংকৰদেৱে আমাক বুজাই দিছিল আমাক বুজাইছিল যে আমি বলি বিধানৰ পৰিৱৰ্তে যদি ঈশ্বৰৰ নাম স্মৰণ কৰো আমি ভগৱানক পাব পাৰিম এতিয়া শংকৰদেৱে কেনেকৈ ভক্তিটো আগবঢ়াই লৈ গৈছিল শংকৰদেৱে কি কৰিছিল শংকৰদেৱে সাহিত্যৰ আশ্ৰয় লৈছিল তেওঁ অংকীয় নাট ৰচনা কৰিছিল তেওঁ বৰগীতসমূহ ৰচনা কৰিছিল ৰাইট তেওঁ কীৰ্তন ঘোষা লিখিছিল গুণমালা লিখিছিল তেওঁ নাটক বিলাকক অংকীয় নাট বুলি কয় আৰু ডিভোশনাল সংগছ বিলাকক কি বুলি কওঁ আমি বৰগীত বুলি কওঁ এতিয়া দিছে সোশ্যাল ইনক্লুসিভনেস ইন ভক্তি মুভমেন্ট emphasis on inclusivity regardless of caste or gender তেওঁ কি কৰিছিল জাতি ধৰ্ম নিৰ্বিশেষে সকলোকে সামৰি লৈছিল তেওঁ কি কৈছিল একমাত্ৰ হৰি বা ভগৱানক স্মৰণ কৰি আমি নিৰ্বাণ লাভ কৰিব পাৰো আৰু যিটো শংকৰদেৱ প্ৰথম ব্যক্তি যিগৰাকীয়ে কাষ্ট বেস্ট যেটো মানে জাতিভেদ প্ৰথা নিষিদ্ধকৰণত সেই সময়তে চেষ্টা হাতত লৈছিল শংকৰদেৱৰ পাছত কি হ'ল সত্ৰসমূহ স্থাপন হৈছিল আৰু তাত কি হ'ল মহাপুৰুষীয়া যিবিলাক নীতি নিয়ম বিলাক চলি আছিল আৰু শংকৰদেৱৰ মেইন কাম কাজ বিলাক কোনে আগবঢ়াই লৈ গৈছিল তেওঁ প্ৰধান শিষ্য মাধৱদেৱে আগুৱাই লৈ গৈছিল আৰু ভক্তি ধৰ্মটো প্ৰচাৰ কৰিছিল আৰু সেই সময়ত আহোম ৰজাই কি কৰিছিল সেই ধৰ্মটোক যথেষ্ট সহায় কৰিছিল যথেষ্টখিনি গ্ৰেণ্ড দিছিল ৰেভিনিউ ফ্ৰী ল্যান্ড দিছিল তেওঁলোকক কি কৈছিল মানে বহুত ঠাই দিছিল তেওঁলোকক পাইক প্ৰথাৰ পৰা ৰেহাই দিছিল আৰু সত্ৰবিলাক লাহে লাহে কি কৰিছিল সত্ৰাধিকাৰৰ অধীনত একোখন শক্তিশালী অনুষ্ঠানলৈকে পৰিগণিত হৈ গৈছিল আৰু সত্ৰাধিকাৰবিলাক হেকলে কি কৰিছিল জমিদাৰৰ নিচিনা শক্তিশালী হৈ পৰিছিল আৰু আমি দেখিছোৱে কি সেই সত্ৰৰ পৰেখত কি হ'ল মহামূৰীয়া বিদ্ৰোহ হ'ল কলা সংহতি আছিল মহামূৰীয়া সত্ৰ সেই মহামূৰীয়া সত্ৰৰ কি কৰিলে আহোম ৰাজ্যৰ ভেটি কপাই তুলিছিল আৰু পিছলৈকে কি হৈছিল বহুত বিলাক সংহতি বিলাকে যিবিলাক সত্ৰৰ সংহতি থাকে তেওঁলোকে কি কৰিছিল ব্ৰাহ্মণিকেল আইডিঅলজিত নিজকে মিলাই পেলাইছিল আৰু যিবিলাক পুৰণি বৈদিক ৰিচুৱেলছ আছিল সেইবিলাকত তেওঁলোক খুমাই পৰিছিল আৰু সেইবিলাক একচুয়ালি কি কৰিছিল শংকৰদেৱৰ যিখিনি শিক্ষা আছিল ন তাৰ লগত কন্ট্ৰাডিক্টৰি হৈ পৰিছিল এতিয়া কি হিলে শংকৰদেৱৰ পাছত বহুত সময়লৈকে অসমীয়া মানে শংকৰদেৱ মাধৱদেৱৰ পিছত অসমীয়া যেটো ভাষা সাহিত্য আছিল সংস্কৃতি ডেভেলপমেন্ট বহুত সময়লৈকে কমি গৈছিল কিন্তু 19th চেঞ্চুৰীত কি হৈছিল লক্ষ্মীনাথ বেজবৰুৱাৰ নেতৃত্বত কি হৈছিল এই আমাৰ অসমীয়া ভাষা সংস্কৃতিটো আকৌ পুনৰাই উত্থান ঘটিছিল জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুপ্ৰসাদ ৰাভা এই সকলোবিলাক ব্যক্তিৰ লগত ডক্টৰ ভূপেন হাজৰিকা তেওঁলোকে কি কৰিছিল অসমৰ ভাষা সংস্কৃতিৰ লগত সংগীত জগতক সহযোগী কৰি গৈছিল আৰু এতিয়া চালে আৰ্লি ৰিফৰ্ম এফৰ্ট বিলাক কেনেকুৱা আছিল এক্টিভিষ্ট ইন নগাঁও ইনক্লুডিং সনাতৰাম বৰা মণিপদ বৰা ৰামাকান্ত মুক্তিয়াৰ এণ্ড
Haladhar Bhuya challenged Brahmanical practices and caste restriction in Satras, sparked debates on practices Shankardeva's true ideology. সেই সত্ৰসমূহত চলি থকা যিটো ব্ৰাহ্মণ্য ভাৱধাৰা আছিলে তাৰ বিপক্ষে এইসকল মানুহে মাত মাতিছিলে আৰু তাৰ পাছত কি হৈছিলে শংকৰদেৱ সংঘ গঠন হৈছিলে 1930 চনত শ্ৰীমন্ত শংকৰদেৱ সংঘ emerged as a significant socio-cultural organization advocating for reform in the line with Shankardev teaching. তো সত্ৰবিলাকৰ যিখিনি ভুল ভ্ৰান্তি আছিলে সেইবিলাকক আঁতৰাই কেনে যাতে এখন ধৰ্মটোক নতুন এটা দিশ দেখাব পাৰি তাৰ কাৰণে কি কৰিছিলে এই শ্ৰীমন্ত শংকৰদেৱ সংঘটো গঠন হৈছিলে আৰু কি পাইছিলে অসমৰ জনসাধাৰণৰ পৰা অসংখ্য সাপোৰ্ট পাইছিলে এতিয়া আমি চাও ইলাৰাম দাসৰ ৰোল কি আছিলে তেওঁ ডিসেম্বৰ 23 1929 জালগুটি গাঁও যত নগাঁও এতিয়া বৰ্তমান মৰিগাঁৱত আছে তাত জন্মগ্ৰহণ কৰিছিলে তেওঁৰ এই সোশ্যাল ৰিফৰ্ম বিলাকতেও যথেষ্ট গুৰুত্ব আছিলে During holy celebration, 3 converters were assaulted by upper caste men for entering siren to pay Guru Akhana. This incident deeply offended young Ilaram and sparked his activism against social discrimination. তো বটদ্ৰৱৰ ক্ষেত্ৰত কি হৈছিলে হোলীৰ সময়ত তিনিজন মাছমৰীয়া সম্প্ৰদায়ৰ লোকে যেতিয়া গুৰু আসনত গৈ সেৱা কৰিব গৈছিলে তাত আপাৰ কাষ্টৰ মানুহক কুবাই খেদি পঠিয়াইছিল আৰু এই কথাতে ইলাৰাম দাসে বুজিছিলে যে ঘটনাটো বেয়া হৈছে শংকৰদেৱৰ শিক্ষাখিনি আমি হেৰাই পেলাইছো সেই কাৰণটো কি কৰিছিল যে ৰিফৰ্ম মুভমেন্টৰ ষ্টাৰ্ট কৰিছিল তাৰপিছত কি প্ৰটেষ্ট এণ্ড কল ফৰ ৰিফৰ্ম Ilaram Das publicly protested inhuman caste-based practices. তো যেটো এই জাতিভেদ প্ৰথা বিৰুদ্ধে মাত মাতিছিলে a significant religious gathering was held chaired by Sahitya Ratna Hiranyanaran Datta Barua attended by Sattradhikars. The meeting resulted in resolution to open the door of shrine to all regardless of caste and creed. তহত কি হল এতিয়া গুৰু আসনৰ ওচৰত যাবলৈকে সকলো জাতিৰ মানুহে মানে পাৰমিশন পাই গৈছিলে বা সত্ৰসমূহ দৰজা খোল খাই গৈছিলে আৰু তেওঁ কেতিয়া সংঘত জয়েন কৰিলে কেতিয়া ওলাই গল দিছো তেওঁ 1950 চনত ধৰ্মত যোগদান কৰিছিল শংকৰদেৱ সংঘত আকৌ 1973 চনত আইডিঅলজিক্যাল ডিফাৰেন্সৰ কাৰণে কি কৰিছিল শংকৰদেৱ সংঘবাতে ওলাই গৈছিল আৰু তেওঁ কি গঠন কৰিছিল ফাউন্ডিং অফ একশৰণ ভাগৱতী সমাজ established with the aim of preserving the heritage of sadhana vastu spiritual practices focused on maintaining the traditional values and teaching of bhakti movement to kiu nije found korile ekhoron bhagavati samaskan teu find korisile acharya ilaram dakhe teu ki isile jon visionary social reformer asile teu ki korisile atmohuddhir joriote teu material aru spiritual life to balance koribo bicharisile teu moral values or upor samaskan গঠন কৰি গৈছিলে আৰু teu ki korisile he founded Sati Radhika, Sati Matri, Seva Samas for Women Welfare, it's an important point. Established Tarun Vidyarthi Samas to support school-going children and youth development. Ebila ki hoy to social upliftment or udaharon. The impact of Pallam. Organized Pallam season where thousands marched into spiritual entity by Santing Gokha. To ei jitu teo Pallamor procharu cholaisile tat ki hoisile bahut mane Pallam shunibo aru manuhe ki korisile তাৰ পৰাই শিক্ষাবিলাক গ্ৰহণ কৰিছিল সাকসেসফুলি ব্লেন্ডেড গুণামালৱ শংকৰদেৱৰ নাম ঘোষা মাধৱদেৱ তাতেও কি কৰিছিল পাল নামৰ গুণামৰ নাম ঘোষাত পাল নামটো সুমিয়াই দিছিল ডক্টৰ ভূপেন হাজৰিকা কনসিডাৰ্ড পাল নাম এ স্ট্ৰেটেজিক এফৰ্ট টু প্ৰমোট শংকৰদেৱ's টিচিং worldwide Ilaram Das authored several books including the masterpiece নাম ঘোষা Rasamrit on Eksaran নাম ধৰ্ম Ilaram Dahor এখন অত্যন্ত গুৰুত্বপূৰ্ণ কিতাপ হয় For over 6 decades his influences deeply impacted the follower of Eksaran নাম ধৰ্ম Despite his contribution Ilaram Das role in Assamese socio-cultural growth has not been fully acknowledged Systematic research on his life and work is needed to understand the various aspects of bhakti movement in the contemporary Assam Activism inspired by his teaching remain essential for building inclusive society. It means your question is critically analyze Ilaram Das's contribution to Bhakti movement and how his ideology shaped the understanding of social reform in Assam. আমি দেখিলো শংকৰদেৱ আৰু মাধৱদেৱৰ লগতে এতিয়া ইলাৰাম দাসৰ প্ৰশ্নটো মেইনছৰ কাৰণে গুৰুত্বপূৰ্ণ হৈ আছে এই প্ৰশ্নটো লিখিব আৰু আমাৰ ৰেসপেক্টিভ ইমেইল আইডিত পঠিয়াই দিব এতিয়া আহিলে নেশনাল লাৰ্নিং উইক
এতিয়া কি চলি আছে কৰ্ময়োগী সপ্তাহ নেশ্যনেল লাৰ্ণিং উইক চলি আছে এটো কোনে লঞ্চ কৰিছে আমাৰ প্ৰধানমন্ত্ৰী PM নৰেন্দ্ৰ মোদী লঞ্চ কৰিছে ফকাস অন ইন্ডিভিজুৱেল এণ্ড অৰ্গানাইজেশ্যনেল কেপাচিটি ডেভেলপমেন্ট ফৰ সিভিল সাৰ্ভিস মিছন কৰ্ময়োগীত ছটা পিলাৰ আছে এটা কি আছে তাতে policy framework institutional framework competency framework digital learning framework the electronic human resource management system আৰু monitoring and evaluation framework তাতে গুৰুত্ব দিছে মিছন কৰ্ময়োগী কেতিয়া লঞ্চ হৈছিল সেপ্টেম্বৰ 2020 ত কি কৰিছিল এটা ফিট আৰু ভেৰি এফেক্টিভ সিভিল সাৰ্ভিস প্ৰচেষ্টাৰ কাৰণে এটো ৰেডি কৰা হৈছিল rooted in Indian ethos with global perspective It is our objective of National Learning Weeks by NLW objective ki hoy provide fresh impetus for capacity development stimulate a renewed commitment to learning and development create one government message align civil servant with national goals or promote lifelong learning each karmogi will commit to achieve a target of at least 4 hours of competency linked learning during NLW. Participant can complete the targeted hours through combination of individual role-based model on IGOT platform and webinars including public lecture and policy master class by eminent speakers. Ete ki outcome teloke expect korise teloke bichaise competency barrier skill bilak effective governance karone citizen centric service bilak bhal hoy aru ki hoy national goal obodi aligned hoi thake এতিয়া দিছে মেইনছৰ প্ৰশ্ন ডিসকাস দা সিগনিফিকেন্স অফ কৰ্ময়োগী সপ্তাহ ইন এনহেন্সিং দা কেপাচিটি ডেভেলপমেন্ট অফ সিভিল সার্ভেন্ট ইন ইন্ডিয়া হাউ ডাজ ইট এলাইন উইথ গোলস অফ মিছন কৰ্ময়োগী এতিয়া আসাম জেনাৰেল নলেজ আহিলে আমাৰ অংশুমান গগৈ স্যাৰ আৰু মধুস্মিতা ফুকন মেমে সংকলন কৰা এখন গুৰুত্বপূৰ্ণ কিতাপ হয় জিএস পেপাৰ 5ৰ প্ৰত্যেকটো ডাউট আৰু অসমৰ বিভিন্ন চৰকাৰী পৰীক্ষাৰ কাৰণে ইয়াতকৈ আৰু গ্ৰহণযোগ্য কিতাপ একো হ'বই নোৱাৰে এতিয়া আহিলে নোবেল প্ৰাইজ ইন ইকোনমিক্স সোর্স হিন্দু হয় তো 2024 চনৰ ইকোনমিক্সৰ নোবেল প্ৰাইজ ঘোষণা কৰা গৈছে তাত ডেৰন একমগু সাইমন জনসন আৰু জেমস এ ৰবিনসন লাভ কৰিছে ৰয়েল সুইডিশ একাডেমি অফ সায়েন্সেস অন এৱাৰ্ডেড দা Severiges Riksbank Prize in Economic Science, commonly known as Nobel Prize Economic. Nobel Prize of Economic এই নামেৰেও জনা যায় আৰু আমি দেখিলো অলৰেডি তিনিজন US based economics ত দিছে ডেৰন একমগু সিমন জনসন জেমস এ ৰবিনসনে পুৰস্কাৰ লাভ কৰিছে আৰু তেওঁলোকে কিহত কাম কৰিছিলে তেওঁলোকে আছিল সাবস্টেন্সিয়েল এভিডেন্স অফ হাউ ইনষ্টিটিউশন প্লে সিগনিফিকেন্ট ৰোল ইন প্ৰসপেৰিটিলৈ গুৰুত্ব দিছে আৰু তেওঁলোকৰ কামক দুটা কেটেগৰীত ক্লাসিফাইড কৰা হৈছে এটা আছে ইনক্লুসিভ আৰু এটা এক্সট্ৰেক্টিভ ইনক্লুসিভত কোন কোন হুমাই আছে কোৰ্টসমূহ হুমাই আছে পলিটিক্যাল সিস্টেম হুমাই আছে ফাইনান্সিয়েল সিস্টেম হুমাই আছে আৰু an inclusive institutional framework reflect existence of democracy law and protection of property right হুমাই আছে আৰু এক্সট্ৰেক্টিভ ইনষ্টিটিউশন কোন হুমাই আছে institutional framework typically entails the concentration of power wealth being concentrated in the hands of a few poor enforcement of civil right absence of property right institution These lead to exploitative and predatory frameworks where only a few people can succeed and others are left behind. তো এই যেটো কথা আছে তাত বহুত গুৰুত্ব দিছে তেওঁলোকে ধনী ধনী হৈ গৈছে দুখীয়া দুখীয়া হৈ গৈছে সেই ক্ষেত্ৰটো এবাৰ গুৰুত্ব দিয়া গৈছে তেওঁলোকৰ ৰিসাৰ্চৰ থ্ৰুৰে In the inclusive institutional framework people are convinced that if they work hard to create wealth it won't be taken away by anyone by force the wealth will allow them to their coming generation and to have a good life thus people who work hard create wealth this resulting boosting long-term growth and prosperity economic growth and prosperity in turn facilitate human well-being so যিখিনি inclusive institutional framework আছে তো inclusive হিন কি কৈছে মানুহক ভৱিষ্যতৰ কাৰণে সঞ্চয় কৰিব কৈছে যাতে আমাৰ ভৱিষ্যত প্ৰজন্ম সুখত থাকিব পাৰে তো এটো কি হয় এইটো এটা কি হয় লং টাৰ্ম গ্ৰোথৰ এটা প্ৰক্ৰিয়া হয় An extractive institutional framework will not be able to ensure sustained prosperity for all people even if they work hard. Thus, in the absence of an inclusive institutional framework, economic development will stagnate.
এতিয়া দিছে inclusive institution foster long-term economic growth, whereas extractive institution impede it. Examine this statement with relevant examples from India and other developing countries. এতিয়া দিছে hand-in-hand initiative. Why in news? Recently, the Food and Agriculture Organization (FAO) Director General opened the third hand-in-hand investment forum. এইটো কেতিয়া লাঞ্চ হৈছিলে 2019 কিহৰ কাৰণে দিছিলে এইটো ফ্লেগশিপ অফ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যনৰ ফ্লেগশিপ আছিলে ইট প্ৰায়ৰিটাইজ কাউন্ট্ৰিজ এণ্ড টেৰিটৰিজ হুইচ প্ৰভাৰ্টি এণ্ড হাংগাৰ হাইষ্ট য'ত মানে দৰিদ্ৰতা আৰু দুৰ্ভিক্ষতা বেছি আছে তাক টাৰ্গেট কৰা গৈছিলে নেশ্যনেল কেপাচিটি যিবিলাক য'ত কম য'ত অপাৰেশ্যন ডিফিকাল্টিজ আছে আৰু সেইবিলাক কি হয় নেচাৰেল আৰু মেন মেড ক্ৰাইচিছৰ কাৰণে এৰাইজ হৈছে ইট সিক টু এৰাডিকেট প্ৰভাৰ্টি এণ্ড হাংগাৰ এণ্ড মেল নিউট্ৰিশ্যন এণ্ড ৰিডিউচ ইনইকুৱেলিটিজ ইয়াত মেম্বাৰ কাউন্ট্ৰি কিমানখন আছে ইয়াত 72খন মেম্বাৰ কাউন্ট্ৰি ইয়াত জয়েন কৰিছে এতিয়া দিছে সাবস্টেন্সিয়েল যেটো ডেভেলপমেন্ট গোলছ আছে তাক দেখাইছে এটা আছে কি দৰিদ্ৰতা নিৰ্মূলকৰণ জিৰো হাংগাৰ গুড হেলথ এণ্ড ৱেলবিং কোৱালিটি এডুকেশ্যন জেন্ডাৰ ইকুৱেলিটি ক্লিন ৱাটাৰ এণ্ড স্যানিটেশ্যন এফৰ্ডেবল এণ্ড ক্লিন এনাৰ্জি decent work and economic growth industry innovation and infrastructure reduce inequalities sustainable cities and communities, responsible consumption and production, climate action, life below water, life on land, peace, justice, and strong institution, partnership for the goals. এই সকলোবিলাক কি হৈছে সাস্টেইনেবল ডেভেলপমেন্টৰ কিছুমান গোল লোৱা গৈছে এতিয়া দিছে ইট ইউজেছ জিঅ'স্পেটিয়েল biophysical and socio-economic data as well as advanced analytics to identify territories where agriculture, transformation and sustainable management of forest and fisheries have the greatest potential for alleviating poverty and hunger. তো এই যেটো poverty and hunger যেটো alleviating কৰা যেটো process আছে যেটো গুছোৱা প্ৰক্ৰিয়া আছে সেইবিলাক তেওঁলোকে গুৰুত্ব সহকাৰে লৈছে Each area of intervention includes developing value chain for priority commodities, building agro-industries, and efficient water management system, introducing digital services, precision in agriculture. Etia dise hand-in-hand initiative under Food and Agriculture Organization was launched in the year prelims কাৰণে এইটো দৰকাৰী টপিক আছে এতিয়া আহিলে INS Samarthak এতিয়া কি কৰিছে লাৰ্সেন এণ্ড টাৰ্বো যেটো কোম্পানী আছে তেওঁলোকে কি কৰিছে আইএনএছ সামাৰ্থক এখন মাল্টি পাৰপাস ভেসেল হয় যিখন ইন্ডিয়ান নেভিক প্ৰদান কৰা হৈছে ইয়াৰ প্ৰথমতে কি কৰিছে এইখন দুখন জাহাজ বনোৱা প্লেন আছে ইয়াৰ প্ৰথমখন কি কৰিলে ইন্ডিয়ান আৰ্মিক নেভিক এখন ডেলিভাৰ কৰা হৈছে The vessel was designed and constructed in-house by Larsen and Turbo shipyard as Kattupalli যেটো তামিলনাডুত আছে aligning to the center's Make in India initiative and Atmanirbhar vision. It is a highly specialized multi-role platform designed to support the development and testing of next generation weapons and sensor for Indian Navy. Eja dise what is the name of recently launched multi-purpose vessel by Larsen and Turbo for Indian Navy? Eta answer to mane jito man news to answer hoy na eta previous day practice question bila ki asile Battle of Wallon took place in 1962. What is the name of world's first government-funded multimodal large language model recently launched by India? BharatGen. গতিকে আশা কৰো আপোনালোকে আমাৰ ভিডিঅ'সমূহ ভাল পাই আছে আমাৰ ভিডিঅ'সমূহ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি থাকিব So again welcome to competition care by the officer for the officer ধন্যবাদ বিদায়